এয়া চাওক, আমাৰ ল'ৰাই ৰুটি বেলি আছে, দেখিছে নহয়। মই ৰুটি বনালোঁ আৰু মই বনোৱাৰ পিছত তাকো বনাব লাগে, সেইকাৰণে সি নিজে চববোৰ ৰেডি কৰি লৈছে। এইখিনি কি কৈছা বেটা, চা ইমান গুড়ি দি লৈছা? এয়া চাওক, আমাৰ ল'ৰাটোৱে ইমান বেছি কাম কৰে, প্ৰতিটো কামে মোক সি কৰি দিয়ে আৰু কাম বঢ়ায়, মানে বাচন ধুই দিয়ে, ৰুটি বেলিছে, সেয়া কাপোৰ জাপি দিয়ে, ঘৰ ঝাৰু দিয়ে। বাপৰে, মোৰ ল'ৰা এতিয়াৰ পৰা ইমান কাম কৰিব ল'লে। চোৱা মুখখন দেখাই দিয়া, তোমাৰ কি কৰিছা, কৈ দিয়া কি কৰিছা, ৰুটি বনাইছা? আৰু পাকঘূৰি নিদিবা, এতিয়া স্কুল যাব লাগিব নহয়, চুলিত লাগিব, চুলিত লাগিব, এই চুলিত লাগিব, চুলিত লাগিছে, চোৱা এইয়া চকু সোমালে। আৰু এতিয়া মোৰ ল'ৰালৰি হৈছে, মোৰ কামখিনি মই দেখাইছোঁ, বেটা টিফিন ৰেডি কৰি আছোঁ। এয়া মই বেটাৰ টিফিন ৰেডি কৰিছোঁ, বেটাৰ টিফিনত দিবৰ কাৰণে। আৰু বেটাৰ টিফিনত মই দিছোঁ আজি এটা ৰুটি, ৰুটিটোৰ মাজত মই অৰেঞ্জ জাম লগাই দিছোঁ, জাম অকণমান লগাই দিছোঁ, এটা চকোপাই দিছোঁ, আৰু ড্ৰাই ফ্ৰুটছ কেইটামান দিছোঁ, ড্ৰাই ফ্ৰুটছ মই আলমণ্ড 3টা, কাজু 3টা, আৰু পিস্তা বাদাম 3টা দিছোঁ। যিটোকে খাওক, বেটাই খোৱাত বহুত বেয়া, সেইকাৰণে টিফিন দিবৰ সময়ত মই কি দিওঁ কি নিদিওঁ লাগে মানে, কাৰণ যেতিয়া সি যি টি খাবলৈ জনা হ'ব, মানে খাই ভাল পোৱা হ'ব, তেতিয়া টিফিনত দিবলৈ বহুতো ৰেচিপি থাকিব। কিন্তু এতিয়া সিটো খাব নোৱাৰে ইমান, আৰু যি টি বস্তু নাখায়ো, সেইকাৰণে ৰুটি এটা চকু পাই এই ড্ৰাই ফ্ৰুটছকেইটা দিছোঁ। ড্ৰাই ফ্ৰুটছকেইটা সি বাৰু খাব বিনা সন্দেহে, কিন্তু ৰুটি আৰু চকু পাই অপশ্যনেল হয়, যিটোকে অকণমান একামৰ হ'লেও মানে মৰাটো বিচাৰোঁ আৰু কিবা অকণমান খোৱাটো, কাৰণ যাওঁতেতো ইমান খাব নিবিচাৰে। সেইকাৰণে দুটা দি দিছোঁ, ৰুটি আৰু চকু পাই, যি খাই খাব আৰু, অকণমান খালেই হ'ল আৰু, তাহাঁতৰ পেটটো ভৰিলেই হ'ল। এইটো বেটা টিফিন বক্স ৰেডি হৈ গ'ল, এতিয়া মই বাকীখিনি কাম কৰি লওঁ। এয়া মই বেটাক এতিয়া ৰেডি কৰিলোঁ, এইয়া ধুমকৈ পৰিলেহি, ব'লা চা মুখখন চাওঁ। এইটো বেটাক এতিয়া ৰেডি কৰি দিলোঁ মই, আৰু এতিয়া তাক লৈ যাওঁ মই খুৰীৰ ওচৰলৈ। আহা আহা, অঁ তাক সেইদৰে যে স্প্ৰে' মাৰিবলৈ লাগে। এয়া আমি য়োগা কৰি আছোঁ, বেটাক স্কুলত থোৱাৰ পিছত আমি 8:30 বজাৰ ওচৰতে য়োগা চেণ্টাৰত য়োগা কৰোঁ। ইনেইতো নিজৰ কাৰণে সময় নাপাওঁৱে, সেইকাৰণে বেটাহঁতক স্কুলত থৈ আমি এনেই থকা সময়খিনিত আমি নিজৰ শৰীৰটোকে ভালে ৰাখিবৰ কাৰণে য়োগাত যোগদান কৰিলোঁ আৰু য়োগা শিকি আছোঁ। এয়া য়োগা শিকি থকা অকণমান ক্লিপ মানে বনাই দিছিলে আৰু সেইটোকে দি দিছোঁ। চাইলেণ্ট প্লিজ। আমি এতিয়া বেটাক স্কুলত থলোঁ আৰু আমি য়োগাও কৰিলোঁ, য়োগা চোগা কৰি, যিহেতু কাইলৈ আমাৰ স্কুল বন্ধ আছে, সেইকাৰণে আজি আমি গোটেইখিনি এতিয়া ৰেষ্টুৰেণ্টত আহিছোঁ কিবা খাওঁ বুলি। অ' মম্মি চা, এইজনী যে মম্মি, অঁ হাইটো নেদেখিলে, আৰু এইজনী যে মম্মি, আজি চিনাকি কৰি দিছোঁ গোটেইকেইজনীৰ লগত, আৰু এজনী যে মিছেছ পৰিস্মিতা, এইজনী হৈছে মিছেছ জয়শ্ৰী, আৰু এয়া হৈছে মিছেছ ববিতা বা। আমি গোটেইকেইজনী আহিছোঁ এতিয়া ৰেষ্টুৰেণ্টত কিবা খাওঁ বুলি, আৰু 11টা ল'ৰা ছুটি দিব আৰু ল'ৰালৰি কৰিব লাগে, সেইকাৰণে বিশেষ একো দিয়া নাই, কিবা কিবি এটা শিকি দিছোঁ, দেখাম আৰু আপোনালোকক। আজি ভাবিছোঁ মই দিনটো মানে মোৰ ব্লগটো ষ্টাৰ্টিং কৰোঁ, কাৰণ মই বহুদিন হ'ল ব্লগ দিয়াই নাই, মানে নতুন মোবাইলত মই ভিডিঅ' কৰা হোৱা নাই, সেইকাৰণে একদম পাহৰি গ'লোঁ। প্ৰথমতে এটি চিকেন চাও খালে, আৰু এয়া কফি, আৰু মই খাইছোঁ পনীৰ ৰোল, কাৰণ আজি মনডে হয়, আৰু এহেঁতি খাইছে চিকেন ৰোল। ফাৰ্ষ্ট টাইম এহেঁতি খাই ল'লে চিকেন চাওমিন, মই ভিডিঅ' কৰা নহ'লে, আৰু এতিয়া খাইছে এয়া পনীৰ ৰোল আৰু এহেঁতি চিকেন ৰোল। চাওমিন 120 কে 2 প্লেট, অঁ পনীৰ 120
গৈ আমি এতিয়া আজৰি হৈ গ'লোঁ, দেৰিও হৈছে, বেটা স্কুলৰ সময় হৈ গৈছে ছুটি দিয়া, বেয়া লাগিছে, আমি এমাহলৈ লগ নাপাওঁ গোটেইকেইজনী। বেটাৰ স্কুল আহি পাই দেখোঁ যে তাহাঁতৰ স্কুলত পুৰা ডাঙৰকৈ ডেক লগাইছে আৰু মানে গান গাইছে আৰু ল'ৰা ছোৱালীখিনি বাহিৰত উলিয়াই লৈ ডান্স কৰাইছে মেমসকলে। যিহেতু অহা কাইলৈৰ পৰা তাহাঁতৰ ছামাৰ ভেকেশ্যন আছে, সেইকাৰণে তাহাঁতক আজি পুৰা এনজয় কৰাই দিছে, ডান্স কৰাইছে। তো ইমান ভাল লাগিছে পৰিৱেশটো। আৰু এহেঁতক দেখি মোৰ একদম আগৰ দিনৰ মোৰ ল'ৰালি কাললৈ মনত পৰি গ'ল, মোৰ কলেজৰ দিনবোৰত মনত পৰি গ'ল। স্কুলত বাৰু মই বহুত ঠাণ্ডা আছিলোঁ, কিন্তু কলেজত DCBত যেতিয়া পঢ়িছিলোঁ তেতিয়া আমি বহুত উৎপাত কৰিছিলোঁ। একদম কলেজৰ দিনকেইটা মনত পৰিছিলে, কি এনি ফাংচনত মানে আমি ইমান বেছি হুলস্থুল কৰিছিলোঁ, নাচিছিলোঁ, চিঞৰিছিলোঁ, গান গাইছিলোঁ, মানে বহুত বহুত বেছি আমাৰ স্মৃতি আছে DCBত। DCBত সঁচাকৈ একদম পাহৰিব নোৱাৰা ধৰণৰ আমাৰ DC মানে স্মৃতি এতিয়াও মানে বহুত ধুনীয়াকৈ সজীৱ হৈ আছে। বহুত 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 বেছি স্মৃতি আছে আৰু DCBত, বহুত উৎপাত কৰিছিলোঁ। আৰু ল'ৰা ছোৱালীবিলাকৰ এতিয়া ডান্স দেখি মোৰ সেই দিনবিলাকলৈ মনত পৰিছিলে, আমি যে ডেস্কত উঠি উঠি কিমান নাচিছিলোঁ, ডেস্ক ভাগি গৈছিলে। আৰু মোৰ মাতটো দেখিছে ন, মোৰ মাতটো এতিয়ালৈ ভাল হোৱা নাই, একদম ফটাফট। আৰু যিহেতু একমাহলৈ আমি নাহোঁ স্কুল, সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো কৰোঁ। আৰু ৰাস্তাটো সেয়া বাপেকে বেটাক লৈ গৈ আছে স্কুলৰ পৰা, ৰাস্তাটো এবাৰ দেখাই দিছোঁ আৰু মানুহখিনিক। চব পেৰেণ্টছে নিজৰ নিজৰ বাচ্ছাবিলাকক লৈ লৈ গৈ আছে কোচত তুলি, আমাৰ দেউতাকে লৈ গৈছে। মেমো এটা ৰাখি থৈছোঁ। ঘৰ আহি পালোঁহি, বেটাক খোৱালোঁ মেলিলোঁ, আকৌ তাক হাত ভৰি ধুৱাই সি শুই গ'ল। আৰু দেখিছোঁ সি শোৱা পোষ্টটো চাওকচোন, সৰুতেও সেনেকৈ শুইছিলে আৰু বহুত দিনৰ মূৰত আজি সি এনেকৈ শুইছে পোকৰ ঘটা দি। আৰু আপোনালোকক মই আগতেও কৈছিলোঁ, মোৰ মেট্ৰেছৰ কালাৰ দেখিছে নহয় কি অৱস্থা হৈছেগৈ, কাৰণ বেটে বেডশ্বীট পাৰিব নিদিয়ে, তাৰ গাৰুটোতো গাৰু কভাৰ লগাব নিদিয়ে আৰু বেডশ্বীটো পাৰিব নিদিয়ে, মেট্ৰেছখন একদম বগা নিচিনা হৈ গৈছেগৈ। হাই, আৰু দেখিছে মোৰ অৱস্থাটো একদম চুলি তুলি গোটেই ঘামি জামি অৱস্থা বেয়া, আৰু মাতটো একদমেই বহি গৈছে মোৰ, মানে কাহ হৈছে, চৰ্দি তৰ্দি একো নাই, জ্বৰো নাই, কিন্তু কাহ হৈছে মানে মোৰ, আৰু মাতটো বহি গৈছে, কি হৈছে গমেই পোৱা নাই। আচলতে ডক্টৰৰ ওচৰতো যোৱা নাই বাৰু, অলপ বেছিকৈ হ'লে যাম আৰু। আৰু আজি আলহী আহিছে, শাহুমা আহিছে, জোঁৱাই আহিছে আৰু নৰঞ্জন আহিছে। এতিয়া খানা বনাই আছোঁ, দেৰিয়ে হ'ল ভাত বনোৱা, কাৰণ বেটাক মই আগতে বনাই মেলি তাক খুৱাই ল'লোঁ আৰু এতিয়া 9:30 হৈ গ'ল, বনাই আছোঁ। আপোনালোকক দেখাম এতিয়া মই কি কি বনাইছোঁ। আৰু এটা ডাঙৰ কথা, আজি মই মোৰ নতুন মোবাইলত মই ভিডিঅ' বনাইছোঁ ফাৰ্ষ্ট টাইম। যোৱাকালি মানতে দিলে দেখাম মই আপোনালোকক, মই ভিডিঅ'টো অকণমানকৈ কৰিছিলোঁ আৰু ছাৰপ্ৰাইজ হয়, মই মোবাইল নালাগে নালাগে কৈ আছিলোঁ, কিন্তু তেওঁ আহি মনে মনে ছাৰপ্ৰাইজ দিলে মোক মোবাইলটো দি। থেংক ইউ মোৰ চেনেলৰ জৰিয়তে মানুহজনকো মই থেংক ইউ কৈছোঁ, থেংক ইউ ক'লোঁ বাৰু, তথাপিও আকৌ ভিডিঅ'টো কৰিছোঁ যেতিয়া থেংক ইউ কৈ দিছোঁ আৰু মোৰ ভিডিঅ'টো। আজি মই ভিডিঅ'টো কৰিলোঁ, এতিয়া মানে 9 বাজিলে আৰু মানুহটোৱে মোৰ কাৰণে এটা মোবাইল কিনি আনিছে। মোৰ মোবাইলটো বেটাই দলিয়াই দিলে, সেইকাৰণে মানে ক্লাছটো অকণমান ভাগি গ'ল, সেইকাৰণে আকৌ এটা নতুন কিনি আনিছে। মই নালাগে বুলিয়ে কৈছিলোঁ মোবাইল, কাৰণ বেটাই মোবাইলবোৰ দলিয়াই দলিয়াই দিয়ে, কিন্তু মনে মনে গৈ লৈ আহিছে, মানে এটা ছাৰপ্ৰাইজেই হ'ল আৰু মোবাইলটো। এইটো ভিভো হয়, ভিভোৰ 5G হয়, এতিয়াটো মই দেখাইছোঁ আপোনালোকক। কিবা এটা নতুন বস্তু ল'লে মানে আপোনালোকৰ লগত শ্বেয়াৰ কৰি ভাল লগা হ'ল আজিকালি, সেইকাৰণে ভাবিলোঁ এনেই ভিডিঅ' এটা বনাওঁ, উলিওৱাই নাই মই বোলো ৰ'বা ভিডিঅ' এটা, অঁ কি ভিডিঅ' এটা কৰি লওঁ সেইটোৱে বুলি ভাবি মোবাইলটো খোলোঁহে এতিয়া মানে আপোনালোকৰ লগতে। আৰু ভাল লাগিছে, নতুন মোবাইলত মই ভিডিঅ' কৰিছোঁ আৰু এতিয়া দেখাম বাৰু কি কি বনাইছোঁ। তেনেহ'লে আৰু বহুত বেছি গৰম, বেডৰুমটোৰ পৰা ওলাই আহিব মন নাযায়, বেডৰুমটোত থাকিয়ে ভাল লাগে এচিটোৰ হাৱাত। আৰু এতিয়া মই চিনাকি কৰি দিম ৰ'বা আপোনালোকক আমাৰ জোঁৱাইজন, এয়া মই চিনাকি কৰি দিছোঁ আমাৰ জোঁৱাই হয়, এয়া নামটো হৈছে অবিনাশ আৰু সি বহুত ধুনীয়া গান গায় বাৰু। তাৰ তোমাৰ আছে নাই ইউটিউব চেনেল? কোৱা, মোৰ নাম অবিনাশ গগৈ, নমস্কাৰ। আজি বৰদেউ ঘৰ আহিলোঁ ভাত এসাঁজ খাওঁ বুলি,
বোধে এটা ইউটিউব চ্যানেল আছে, সকলে যেন সাবস্ক্রাইব করে। ধন্যবাদ। সেয়া মোৰ হৈ সেই ইমান ধুনীয়াকৈ দুই এষাৰ ক'লে তাৰ বাবে যোৱাই মোৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ। আৰু সি আজি নিৰামিষ হয়, তাৰ লছ হ'ল আজি, কাৰণ আজি বুধবাৰ, তাৰ দেউতাক ঢুকোৱা বাৰ, সেইকাৰণে সি নাখায়, মানে বুধবাৰ দিনটোত সি নিৰামিষ খায়। তাৰ কাৰণে পনীৰ বনাম বাৰু, পনীৰ দালি ধুনীয়া মাংস বনায়, আজি মিছ কৰিলোঁ, উপায় নাই। ইমান ভাল বনাব নাজানো বাৰু, নাজানো, নিজেতো খাই ভাল নাপাওঁ, বেলেগে বাৰু ক'লে মানে বেলেগে বেলেগৰ জুতি জানে, নিজৰ জুতিটো নিজে নাজানে বাৰু। ই কিন্তু এটা ভাল বনায় দেই, কচু পিটিকা, আৰু তাৰ কাৰণে এতিয়া দুসপ্তাহ হৈ গ'ল আমাৰ কচু ফ্ৰিজত সোমাই আছিলে, সি বনাব বুলি। আৰু এদিন তাক ভাত খাব মাতিছিলোঁ, সেইদিনানো ভিডিঅ' কৰা নহ'লে, কৰিম কৰিমকৈ তেনেকৈ থাকি গুচি গ'ল, সেইদিনা দেৰিকৈও আহিলে, সেইকাৰণে কচুটো বনোৱা নহ'লে। আৰু যে সি কচুটো সি নিজে বনাই আছে, দেখাম আজি সি বনোৱা কচুটো। অবিনাশে কচু বনাই আছে, আৰু মোক কেৰাহীখন ইগনোৰ কৰিব দেই, কেৰাহীখন জ্বলি থাকিলে, জ্বলি মই ইমানেই ঘঁহিছোঁ, চাফা কৰিবই পৰা নাই। এয়া সি কচু মানে ভাপত দি বনায়, অকণমানো তেল চেল নিদিয়ে। মই ইয়াৰ পৰা খাই মই মানে বহুতবাৰ বনাইছোঁ, কিন্তু মানে ইয়াৰ জুতিটো মই আনিব পৰা নাই আজিলৈকে, সেইকাৰণে ইয়েই বনাইছে আজি। শিকি লৈছোঁ বাৰু, বনাবলৈ ট্ৰাই কৰিম। আৰু এইফালে বনাই আছোঁ মই লোকেল চিকেন, এইফালে চিকেন বনাই আছোঁ, মানে ভাজি আছোঁ, এতিয়ালৈকে পানী দিয়াই নাই। এইখিনি বনাই আছো, কি ধুনীয়া কালাৰ উঠিছে। এয়া বনালো মই লোকেল চিকেন, এইখিনি লোকেল চিকেন বনাই দিলো। আৰু এইখিনি বনালো দালি, দালিত মই জাতিলাও, বিলাহী আৰু নেমু টেঙা দি, এই নেমু টেঙা দিছোঁ, অকল পাঁচফোৰণ দিয়া নাই, অকল মিঠিগুটি দি তেল মাৰি দিছোঁ। আৰু এইখিনি বনাইছোঁ পনীৰ, এইখিনি স্পেচিয়েলি অবিনাশৰ কাৰণে বনাইছোঁ, কাৰণ সি আজি ভেজিটেৰিয়ান হয়, সেইকাৰণে এইখিনি তাক পনীৰ বনাই দিছোঁ। আৰু এয়া বনালে অবিনাশে কচু পিটিকা, এইখিনি এইখিনি বহুত টেষ্টি হয়, সেইটো কাৰণে তাক বনাব দিছিলোঁ, কি বনালে এইখিনি। আৰু এইখিনি বনালে মায়ে, এইখিনি বনালে, এইখিনি হৈছে ভাত কেৰেলা ভাজি, এইখিনি মায়ে বনাইছে পুৰা ধুনীয়াকৈ। আৰু এয়া হৈছে পদিনা চাটনি, আৰু এয়া মাকটো চিনি পায়, এয়া এইজনী মা, এতিয়া চাহ অকে ভাত খাব। আৰু সেয়া আমাৰ ইয়াৰ পুৰা গৰমত গেঞ্জি চেঞ্জি পিন্ধিছে বাৰু, মায়ে আপোনালোকক হাই দিছে। এতিয়া আমি সকলোৱে ধুনীয়াকৈ খাই লওঁ, আৰু আজিলৈ মই মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভালেই পালে, আৰু যদিহে ভাল পালে তেন্তে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আজিলৈ আহিছোঁ, ধন্যবাদ, পুনৰ এটি নতুন ভিডিঅ'ত লগ পাম।